প্ৰতিষ্ঠা কৰি আহিছো। এই আইনখন আমি কোনো কাৰণত মানি নলওঁ। এয়া এক জটিল সন্ধিক্ষণ। অসমীয়া সমগ্ৰ অসমীয়া জাতিটোক এই আইনখনে বিপদত পেলাব। এই আইনে অসমৰ যি জাতি সংস্কৃতি আছে এই জাতি সংস্কৃতি ভাষা সংস্কৃতি সকলো শেষ কৰি দিব। আমি 1971 চনলৈকে বহু বিদেশীৰ বুজা গ্ৰহণ কৰিলোঁ। 1971 চনৰ পাছত আমি এজনো হিন্দু হওক মুছলমান হওক কোনো বিদেশীৰ বুজা গ্ৰহণ কৰিব নোৱাৰোঁ। আমি ইয়াৰ তীব্ৰ বিৰোধিতা কৰি আহিছোঁ আৰু আমি আজি অদূৰ অসম সংখ্যালঘু ছাত্ৰ ইউনিয়নে ধনশিৰি মহকুমাৰ সৰুপথাৰ গোলাঘাট জিলা সমিতিৰ উদ্যোগত জনতাৰ হুংকাৰ বুলি এক প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছোঁ আৰু দিল্লী দিছপুৰক সকীয়াই দিছোঁ। আপোনালোকে অতি সোনকালে বাতিল কৰাৰ ব্যৱস্থা কৰক, নহ'লে কিন্তু এক ভয়াৱহ পৰিস্থিতিৰ সৃষ্টি হ'ব। আমাৰ এই কাৰ্যসূচীত অদূৰ অসম সংখ্যালঘু ছাত্ৰ ইউনিয়নৰ সন্মানীয় সভাপতি ৰেজাউল কৰিম চৰকাৰ ডাঙৰীয়া উপস্থিত আছে। এই কাৰ্যসূচীত শিল্পী সমাজ উপস্থিত আছে, মঞ্জিত মহন্ত ডাঙৰীয়া উপস্থিত আছে আৰু সমগ্ৰ ধনশিৰি মহকুমাৰ জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে সমগ্ৰ ৰাইজ আজি কাৰ বিৰোধিতা কৰি ওলাই আহিছে। চৰকাৰে যে নাগৰিকত্ব জাতি সংখ্যা আইন আনিছে, এই আইনৰ বিৰুদ্ধে আমি ৰাজপথত ওলাই আন্দোলন কৰি আহিছোঁ। তাৰ কাৰণে আজি সৰুপথাৰত আমাৰ গোলাঘাট জিলা সমিতিয়েও আজি জনতাৰ হুংকাৰ নামৰ এক প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছে। আমি এই জনতাৰ হুংকাৰ প্ৰতিবাদ কাৰ্যসূচীৰে অসম চৰকাৰক আমি স্পষ্টকৈ কৈ দিব বিচাৰিছোঁ যে 71 চনৰ 25 মাৰ্চৰ পিছত অহা কোনো মুছলমানে হওক বা আন কোনোবা ধৰ্মৰে হওক কোনো বিদেশী অসমত আমি মানি নলওঁ। আৰু এই জাতি দংগী সংবিধান বিৰোধী যি আইন আনিছে এই আইন যেতিয়ালৈকে বাতিল নকৰিব তেতিয়ালৈকে আন্দোলন চলি থাকিব। অসম চৰকাৰে যেনেকুৱা ধৰণে বিভাজনৰ ৰাজনীতি নকৰক, যিমানে হিন্দু মুছলমানৰ ৰাজনীতি নকৰক কিয়, যেতিয়ালৈকে এই আইন বাতিল নহয় তেতিয়ালৈকে ৰাজপথত এই সংগ্ৰাম চলিব। ইতিমধ্যে আমি আইনগতভাৱে উচ্চতম ন্যায়ালয়ত যুঁজাৰ কাৰণে সিদ্ধান্ত গ্ৰহণ কৰি কেছ ফাইল কৰিছোঁ। আমি বৌদ্ধিকভাৱেও যুঁজিম, আমি গণতান্ত্ৰিকভাৱে ৰাজপথত আমি আন্দোলনৰ কাৰ্যসূচী গ্ৰহণ কৰিম। আমি এটা কথা স্পষ্ট, অহিংসা নীতিৰে যদি মহাত্মা গান্ধীক যদি ব্ৰিটিছক খেদিব পাৰিছে ভাৰতবৰ্ষত 200 বছৰ ৰাজত্ব কৰা, নিশ্চিতভাৱে জাতি ধংসী অসম ধ্বংস কৰা, অসমৰ ভাষা সংস্কৃতি ধ্বংস কৰা চৰকাৰকো আমি একত্ৰিতভাৱে অসমৰ ৰাইজে অসমীয়া ভাষা সংস্কৃতি ৰক্ষাৰ কাৰণে খেদিব পাৰিম। গতিকে চৰকাৰ সময় থাকোঁতে অসমীয়া ৰাইজে যি বিচাৰিছে অসমৰ ৰাইজৰ আৱেগ অনুভূতি বুজি সঠিক সিদ্ধান্ত গ্ৰহণ কৰক, অন্যথাই তেওঁলোকক কিন্তু অসমৰ ইতিহাসে অসমৰ মানুহে কেতিয়াও ক্ষমা নকৰে। আচ্ছা, আজি আমি ইয়াতে AJICBক মাতিছোঁ, আমি কৃষক মুক্তিক মাতিছোঁ, গৰীয়ামৰীয়া দেশী পৰিষদক মাতিছোঁ, আমি জুলহা ছাত্ৰ সন্থাক মাতিছোঁ, অসমৰ শিল্পী সমাজক মাতিছোঁ, বিভিন্ন বুদ্ধিজীৱীসকলক মাতিছোঁ। সমগ্ৰ মানুহে আহি আছে আৰু আমাৰ এই আন্দোলনত সহযোগিতা কৰি আছে। গতিকে আন্দোলন এইটো জনতাৰ আন্দোলন, কোনো আমচু বা বিভিন্ন সংগঠন। আমাৰ কথা হৈছে অসমৰ ৰাইজ বিপদত পৰিছে, অসমীয়া ভাষা বিপদত পৰিছে। এতিয়া দল সংগঠন বাদ দি সকলোৱে একত্ৰিতভাৱে অসমক ৰক্ষা কৰিবৰ কাৰণে, অসমৰ ভাষাৰ সংস্কৃতি ৰক্ষা কৰিবৰ কাৰণে জনতাৰ এই আন্দোলনত অংশগ্ৰহণ কৰিব লাগে। আজি ইয়াত মঞ্জিত মহন্ত ডাঙৰীয়া আহিছে আৰু কোনোবা আমাৰ বিভিন্ন বিশিষ্ট বুদ্ধিজীৱীসকলক মাতিছোঁ, তেওঁলোকে আহি আছে বুলি কৈছে। গতিকে আমি শেষত গম পাম। গতিকে এইখিনি মানুহ ইতিমধ্যে আহিছে, এইখিনি লৈ আমি কাৰ্যসূচী ইতিমধ্যে আৰম্ভ কৰিছোঁ আৰু বাকীখিনি আহিলেও আমাৰ কাৰ্যসূচী চলি থাকিব। জনতাই কৈছে মনত পৰে যে দৰকাৰ আছে গণতান্ত্ৰিক ব্যৱস্থাত ৰাইজে কিন্তু ৰজাৰ এই কথা পুনৰ মনত ৰাখিব। গণতান্ত্ৰিক ব্যৱস্থাত কিন্তু ৰাইজে ৰজাৰ সন্মানৰ ৰাইজ। এইখিনি মোৰ বক্তব্য ৰাখিলোঁ।